অতি জনপ্রিয় দৰদী কণ্ঠৰ গায়ক অৰুণ নাথে আজি স্বৰ্গগামী হৈছে, এই কথা আমি সকলোৱে গম পাইছো। আজি পুৱতি নিশা 4:35 তেখেতে ইহলীলা সম্বৰণ কৰিছে। অৰুণ দাক বুলি ক'লে বৰ্তমানত যিসকল আমাৰ একেবাৰে জনপ্ৰিয়তাৰ শীৰ্ষত আছে, জুবিন গাৰ্গকে আদি কৰি তেখেতসকলৰ দৰে আছিল 90 দশকত অৰুণ দা। আৰু তেখেতৰ লগত বোকাখাতৰ এটা সম্পৰ্ক আছে, তেখেতে যাযাবৰী জীৱন যাপন কৰিছিলে, ঘৰ বিহীন, তেখেতৰ ঘৰ নাছিলে। আমাৰ প্ৰাক্তন বিধায়ক জিতেন গগৈদেৱে তেখেতক মাতি আনি কৈছিল যে বোকাখাততে আপোনাক ঘৰ বনাই দিওঁ, আপুনি থাকক। কিন্তু তেখেতে প্ৰকৃততে যাযাবৰী কৈছে, বোলে মোক ঘৰ নালাগে, মই এনেকে ভাল পাওঁ, মই ফুটপাথতে থাকিম। তেখেতে বহুত কৰিব পাৰিলেহেঁতেন, মন কৰিলে টকা পইচাৰে, কিন্তু তেখেতে টকা পইচাৰ প্ৰতি মোহ নাছিল। অতি জনপ্ৰিয় গায়ক, পইচাৰ কথা নাছিল তেখেতৰ। অৰুণ দাক বুলি ক'লে আজি সকলোৱে কান্দিছে, সেইকাৰণে অৰুণ দাক 90 দশকৰ দৰদী কণ্ঠৰ সবাতোকৈ শ্ৰেষ্ঠ জনপ্ৰিয় গায়ক আছিল অসমৰ। গতিকে তেখেতৰ এই বিদেহী আত্মাৰ প্ৰতি আমি শ্ৰদ্ধা জনাই সকলোকে আমি অনুৰোধ জনাইছোঁ, আমাৰ সমিতিৰ তৰফৰ পৰা 1 মিনিট সময় আমি সকলোৱে থিয় হৈ মৌন প্ৰাৰ্থনা কৰিম। অৰুণ দাসৰ কণ্ঠশিল্পী অৰুণ দাসৰ স্মৃতিত শোক সভা, 1 মিনিট সময় শোক সভা অৰুণ দাসৰ প্ৰতি 90 দশকৰ অধিক। অৰুণ দাসৰ গীতে অসমত প্ৰথম স্থান লাভ কৰিছিল। ধন্যবাদ, সকলোৰে শুভকামনা, চাই থাকক, ধন্যবাদ, নমস্কাৰ।